বিম খহি মৃত্যু এজনৰ। বাইহাটা চাৰিআলিত সংঘটিত হৈছিল এই ঘটনা। 31 নং ৰাষ্ট্ৰীয় ঘাইপথত নিৰ্মাণৰত উৰণীয়া সেতু খহি মৃত্যু হৈছিল এজন সানা বেপাৰীৰ। ঘটনাৰ পিছতে গোচৰ ৰুজু কামৰূপ প্ৰশাসনৰ। এটা কেছ ৰেজিষ্টাৰ কৰি আমি ইনভেষ্টিগেশ্যন কৰিম আৰু তাৰ কাৰণে যিখিনি আইনগত যিখিনি ব্যৱস্থা ল'ব লাগে, যদি কাৰোবাৰ ইয়াত লেপছ আছে, কাৰোবাৰ ইয়াত নেগলিজেন্স আছে, কোনোবাই নৰ্মছ যদি কোনোবাই ভায়োলেট কৰিছে আৰু তাৰ কাৰণে যিখিনি আইনমতে ব্যৱস্থা ল'ব লাগে আমি সকলোখিনি ব্যৱস্থা গ্ৰহণ কৰিম। বাইহাটা চাৰিআলি আৰক্ষী থানাত 63/24 নম্বৰত গোচৰ ৰুজু নিৰ্মাণৰত প্ৰতিষ্ঠান নিৰ্মল ইনফ্ৰাৰ বিৰুদ্ধে। 304 আপোনাৰ আছে কালপেবল হোমিচাইড নট এমাউণ্টিং টু মাৰ্ডাৰ আৰু 34টো হ'ল কমন ইণ্টেনশ্যন, মানে গোটেইকেইজনৰ উদ্দেশ্য এটাই। এই গোচৰৰ ভিত্তিত বাইহাটা চাৰিআলি আৰক্ষীয়ে ধৰ্মেন্দ্ৰ, জুনক ডেকা, অমল অৰ্জুন, সুবোধ কুমাৰ সুমন আৰু ইব্ৰাহিম আলীক গ্ৰেপ্তাৰ কৰে। যিখন এফআইআৰ দিছিলে তাত আমি আমাৰ মতে, আমি যিহেতু ডিফেন্সৰ উকিল, আমি দেখিছোঁ তাত কোনো ইনগ্ৰিডিয়েণ্টছ নাই, তেওঁলোকৰ শাস্তি হোৱাৰ প্ৰশ্নই নুঠে। গতিকে আৰু এনেই যদি আমি চাব যাওঁ তেতিয়াহ'লে আপোনাৰ লাইফ টাইম আছে, ইম্প্ৰিজনমেণ্ট 10 ইয়াৰ্ছ আছে, এনেকুৱা আছে, 304ত আছে। কিন্তু 34টো হ'ল কমন ইণ্টেনশ্যন, এইটো জাষ্ট এড কৰিছে যে সকলোৰে উদ্দেশ্য এটাই। কিন্তু ঘটনাটো আচলতে 304ৰ যিটো ছেকশ্যন, যিখিনি ইনগ্ৰিডিয়েণ্টছ থাকিব লাগে, এটা ছেকশ্যন এড হ'ব লাগিলে এফআইআৰখনত, সেইখন আমি সেইটো এজাহাৰত আমি দেখা পোৱা নাই। গতিকে মই ভাবোঁ এইটো ইমান মানে ফিট কেছ নহয়। পুলিচে যদিও চৌমটো কেছ দিছে, এইটো ইমান প্ৰপাৰ ফিট কেছ নহয় বুলি মই ভাবোঁ আৰু। অভিযুক্ত কেইজনক কামৰূপ আৰক্ষীয়ে ৰঙিয়া মহকুমা ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰাৰ পাছত আদালতে অভিযুক্ত কেইজনক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰে। বাইহাটাৰ পৰা শ্ৰীমন্ত কুমাৰ দাস, News18 অসম নৰ্থ ইষ্ট। পুৰণীয়া সেতুৰ বিম খহি মৃত্যু এজনৰ। বাইহাটা চাৰিআলিত সংঘটিত হৈছিল এই ঘটনা। 31 নং ৰাষ্ট্ৰীয় ঘাইপথত নিৰ্মাণৰত উৰণীয়া সেতু খহি মৃত্যু হৈছিল এজন সানা বেপাৰীৰ। ঘটনাৰ পিছতে গোচৰ ৰুজু কামৰূপ প্ৰশাসনৰ। এটা কেছ ৰেজিষ্টাৰ কৰি আমি ইনভেষ্টিগেশ্যন কৰিম আৰু তাৰ কাৰণে যিখিনি আইনগত যিখিনি ব্যৱস্থা ল'ব লাগে, যদি কাৰোবাৰ ইয়াত লেপছ আছে, কাৰোবাৰ ইয়াত নেগলিজেন্স আছে, কোনোবাই নৰ্মছ যদি কোনোবাই ভায়োলেট কৰিছে আৰু তাৰ কাৰণে যিখিনি আইনমতে ব্যৱস্থা ল'ব লাগে আমি সকলোখিনি ব্যৱস্থা গ্ৰহণ কৰিম। বাইহাটা চাৰিআলি আৰক্ষী থানাত 63/24 নম্বৰত গোচৰ ৰুজু নিৰ্মাণৰত প্ৰতিষ্ঠান নিৰ্মল ইনফ্ৰাৰ বিৰুদ্ধে। 304 আপোনাৰ আছে কালপেবল হোমিচাইড নট এমাউণ্টিং টু মাৰ্ডাৰ আৰু 34টো হ'ল কমন ইণ্টেনশ্যন, মানে গোটেইকেইজনৰ উদ্দেশ্য এটাই। এই গোচৰৰ ভিত্তিত বাইহাটা চাৰিআলি আৰক্ষীয়ে ধৰ্মেন্দ্ৰ, জুনক ডেকা, অমল অৰ্জুন, সুবোধ কুমাৰ সুমন আৰু ইব্ৰাহিম আলীক গ্ৰেপ্তাৰ কৰে। যিখন এফআইআৰ দিছিলে তাত আমি আমাৰ মতে, আমি যিহেতু ডিফেন্সৰ উকিল, আমি দেখিছোঁ তাত কোনো ইনগ্ৰিডিয়েণ্টছ নাই, তেওঁলোকৰ শাস্তি হোৱাৰ প্ৰশ্নই নুঠে। গতিকে আৰু এনেই যদি আমি চাব যাওঁ তেতিয়াহ'লে আপোনাৰ লাইফ টাইম আছে, ইম্প্ৰিজনমেণ্ট 10 ইয়াৰ্ছ আছে, এনেকুৱা আছে, 304ত আছে। কিন্তু 34টো হ'ল কমন ইণ্টেনশ্যন, এইটো জাষ্ট এড কৰিছে যে সকলোৰে উদ্দেশ্য এটাই। কিন্তু ঘটনাটো আচলতে 304ৰ যিটো ছেকশ্যন, যিখিনি ইনগ্ৰিডিয়েণ্টছ থাকিব লাগে, এটা ছেকশ্যন এড হ'ব লাগিলে এফআইআৰখনত, সেইখন আমি সেইটো এজাহাৰত আমি দেখা পোৱা নাই। গতিকে মই ভাবোঁ এইটো ইমান মানে ফিট কেছ নহয়। পুলিচে যদিও চৌমটো কেছ দিছে, এইটো ইমান প্ৰপাৰ ফিট কেছ নহয় বুলি মই ভাবোঁ আৰু। অভিযুক্ত কেইজনক কামৰূপ আৰক্ষীয়ে ৰঙিয়া মহকুমা ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰাৰ পাছত আদালতে অভিযুক্ত কেইজনক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰে। বাইহাটাৰ পৰা শ্ৰীমন্ত কুমাৰ দাস, News18 অসম নৰ্থ ইষ্ট।